মনৰে বাততে সিনাকি হলু হঠাতে লাহে বই উলাহরে নই জীবন ইতি হয় আঘাতরে রং বুকু ভেদি যায় হুয়রনি হেরো আহি ঠিক আছে মই মালৈ লৈ যাওঁ দিয়ক মই বাকী দিছোঁ ৰবা নালাগে নালাগে মই বাকী লওঁ আপুনি বেলেগ ঠিক আছে হ'ব বাৰু দিয়া আজি সোনকালে উঠি কাম বন কৰি আজৰিয়ে হোলা হবলা হয় মা আজিটো তোমালোকৰ আঠ মঙলা কেতিয়া সোনকালে মাৰ ঘৰ গৈ পাংগৈ তেনেকুৱা লাগিছে নিশ্চয় সকলোৰে ক্ষেত্ৰত একেই মই যেতিয়া বিয়া হৈ আহিছিলো মোৰো আঠ মঙলাৰ দিনা কেতিয়া মাৰ ঘৰ গৈ পাংগৈ তেনেকুৱা লাগিছিল মই বুজি পাওঁ দিয়াচোন তুমি এই ঘৰুৱা কাম বনবিলাকত ইমানকৈ লাগি থাকিব নালাগে ইমান কষ্ট কৰাৰ প্ৰয়োজন নাই নহয় আৰু বিয়া হৈ আহিছাহে হ'ব মা আৰু ইমান সোনকালে কিয় খোৱাৰ পৰা উঠিব লাগে অ ৰুবাচোন নীৰৱ খোৱাৰ পৰা উঠিলে নে নাই নাই উঠা মা যোৱা যোৱা সোনকালে তাক জগাই দিয়াগৈ নহ'লে ৰাতিপুৱা যোৱাৰ প্ৰগ্ৰেম গৈ একেবাৰে দুপৰীয়া পাবগৈ ঠিক আছে ৰাতিপুৱাৰ কেইটা বাজিল আপোনাৰ খবৰ আছেনে মই উঠি ঘৰৰ সকলো কাম কৰি ৰেডি হ'লো অথচ আপুনি উঠাই নাই কালি ৰাতি শুওঁতে কিয় দেৰি হ'ল এই কথাটো তুমি নাজানা নেকি হা মাহঁতে শুনিব এই মানুহজনৰ একেবাৰে লাজকাজ নাই মানুহে অতি কমেও ছয় ঘণ্টা শুব লাগে
আমি এতিয়া এনেকৈ থাকিলে আজি আমাৰ আঠ মঙলা যোৱা নহ'ব। উঠক না, মাহঁতে বাট চাই আছে চাগে আমালৈ। ঠিক আছে, মই ৰেডি হৈ লওঁ। কোনখিনি পালিহি ঐ? দে দে, লাহে লাহে এতিয়া। ঐ, মই ফোনটো মাৰক দিছো, মাৰ লগতে কথা পাতিলো। অনুগ্ৰহ কৰি এই কলটো শেষ হোৱাৰ পিছত তেওঁৰ সৈতে হোৱা আপোনাৰ অভিজ্ঞতা পাঁচটা ষ্টাৰৰ জোখত নিৰীখ কৰক। ধেমালি কৰিবলৈ সময় নাপালে, কোম্পানীৰ ফোন দেখোন এইটো। এনেই সময় নাই, এইখিনি সময়ত আৰু ধেমালি কৰি আছে সি। তোমাৰ কোনো ইমান বিধে বিধে বনাবলৈ কিহে পাইছে? তোমাৰ যি যোৱাই অট সোপা খাব পাৰিব জানো? সেইবুলি আৰু মই আত্মংগলাৰ দিনাখন সুদা চাহ দিম নে? ইমান দিনৰ মূৰত ছোৱালীজনী ঘৰলৈ আহিব, তাই ভাল পোৱা বস্তুকেইটা বনাই নথলে মোৰ ভাল লাগিব নেকি কিবা? হেৰা, মই আপত্তি কৰা নাই, তোমাৰ যি মন যায় তাকেই বনোৱা, কিন্তু তোমাৰ এই কষ্টখিনি অথলে যায় বুলিহে মই কৈছো। হ'ব হ'ব, মোৰ কষ্টৰ কথা ভাবি থাকিব নালাগে, এতিয়া যাওক মাছ মাংসৰ বজাৰখিনি কৰি আনকগৈ। সিহঁত আহি পাবহি এতিয়া, আলহী অহাৰ পিছত আৰু বজাৰলৈ যাব নালাগে। সোনকালে গা পা ধুই ৰুমবোৰ চাফা কৰচোন। এই কাপোৰ ছোৱালীজনী সদায় একেবোৰ কথাকে কৈ থাকিব লাগে। মই প্ৰায় ৰেডি, এতিয়া দেউতা আহিলে একেলগে ব্ৰেকফাষ্ট কৰি ওলাই যাব পাৰিম। মোৰ আৰু দুটামান বস্তুহে ভৰাব লগা আছে, চাই লওঁ দেই। কেনেবাকে যদি মান ধৰা কাপোৰ থাকি যায় বহুত ডাঙৰ কথা। তাৰমানে আমি বহুতৰ ঘৰলৈ যাব লাগিব। আজি আঠমঙলা বুলি ওচৰে পাজৰে থকা সকলোৰে ঘৰলৈতো যাব লাগিবই, জোঁৱাইক ফুৰোৱাটো নিয়ম। সকলোৰে ঘৰলৈ যোৱাত মোৰ কোনো আপত্তি নাই, কিন্তু খোৱা বোৱাত মই একেবাৰে কেঁচা। নতুন যোৱাই বুলি সকলোৰে অনুৰোধ ৰাখিব নোৱাৰিম চাগৈ, বেয়া নাপাবা। হ'ব দিয়ক, এইকেইদিন আপোনাক ভালকৈ চিনি পাইছোঁ। মায়ে কিন্তু ৰন্ধা বঢ়া কৰি খুব ভাল পায় দেই, আপোনাৰ কাৰণে চাগে ঢেৰ কিবা কিবি গোটাইছে। জোৰ কৰি হ'লেও অলপ অলপ নাখালে মায়ে কিন্তু বেয়া পাব। হ'ব দিয়া। ভণ্টিয়ে ফোন কৰিছে। হেল্ল' ভণ্টি। বা আহিছনে? এয়া ওলাইছোৱে। চাম ভিনদক দেচোন ফোনটো। ভিনদক কিয়? দেচোন আগতে, বৰ প্ৰশ্ন কৰি থাক তই। ভণ্টিয়ে কথা পাতে। হেল্ল' হেল্ল' জিজাজী, কি খবৰ? বঢ়িয়া। শুনক না, আগতে মোৰ কাৰণে কি গিফ্ট লৈছে সেইটো কওকচোন। অহো, চৰি চৰি চৰি, তোমাৰ কাৰণে একো লোৱাই নহ'ল নহয়। এইবোৰ ধেমালি নকৰিব দেই, প্লিজ কওক না, কওক না। ঠিক আছে, যাওঁতে তোমাৰ কাৰণে চকলেট এটা লৈ যাম। আৰে, মোৰ এজনী খোল খালি আছে, চকলেট লৈ নগ'লে কথাটো ভাল হ'ব জানো? প্লিজ ভিনদেউ, কওক না কি লৈছে। সেইটো ছাৰপ্ৰাইজ হৈ থাকক দিয়া, মোৰ পচন্দৰে কিবা এটা লৈছোঁ, আই এম শ্বৰ তুমি ভাল পাবা, নহ'লে পাছত দেখা যাব, নে কি কোৱা? ঠিক আছে, হ'ব দিয়ক, সোনকালে আহক তেতিয়াহ'লে, বাই।
আরে দেখিছেনে এই ছোৱালীজনীৰ যে একেবাৰে লাজ কাজ নাই। নতুনে নতুনে বাৰু আপোনাক এনেকৈ ক'ব লাগে নেকি? কওক, মই বেয়া পোৱা নাই নহয়। এতিয়াতো মই তোমালোকৰ ঘৰৰে মানুহ, মোক ক'ব পাৰে দিয়া। এনেও মই ধেমেলীয়া মানুহ ভাল পাওঁ। তথাপিও তাই মোক কোৱা হ'লেওতো হয়। আহা, হ'ব দিয়া, একো নহয়। ৰ'বচোন, দেউতা দেখোন ৰাতিপুৱাই ৱাকত ওলাই যোৱা, এতিয়ালৈকে অহা নাই যে। আহিব আহিব, আচলতে দেউতা মৰ্ণিং ৱাকৰ পাছত নিজৰ বন্ধুকেইজনমানৰ লগত আড্ডাত বহে। আজিও কাৰোবাক লগ পাইছে চাগে। নাছিলোঁ এনেকুৱা এটা ঘটনা ঘটিব বুলি। আজি মোৰ বাবে ছাৰৰ এই অৱস্থা হ'ল, মোক মাফ কৰিব নীৰৱ। তেনেকৈ নাভাবিব, আপোনাৰ গাত একো দুখ নাছিল। আক্রমণ করলে সেই কথা এতিয়াও আমি গম পোৱা নাই। ধৰা মা
ধৈর্য ধরা অতি সোনকালে অপরাধী কেইজনক পলায়িত কৰিব পৰা হ'ব বুলি অনুসন্ধানকাৰী আৰক্ষী বিষয়াই আমাক জনাইছে। এই সময়ত বিগ ব্রেকিং নিউজ প্রাক্তন সাংসদ অভিনৱ ফুকনৰ ওপৰত গুলি চালনা। অগ্ৰহসকল, প্রাক্তন সাংসদগৰাকী কিছু সময়ৰ আগত প্ৰাতঃভ্ৰমণ কৰিবলৈ ওলাই অহা মুহূৰ্তত কোনো দুৰ্বৃত্তৰ হাতে তেওঁৰ ওপৰত গুলি চালনা কৰে আৰু তেওঁ আঘাতপ্ৰাপ্ত হয়। তেওঁক বৰ্তমান চিকিৎসালয়লৈ আনি থকা হৈছে। তেখেতৰ অৱস্থা কেনে এতিয়াও সঠিকভাৱে জানিব পৰা হোৱা নাই। প্রাপ্ত তথ্য অনুসৰি তেখেতৰ আঘাত গুৰুতৰ বুলি জনোৱা হৈছে। উল্লেখযোগ্য তেখেতৰ ওপৰত নয়নদা লড়া দুজন কোন আছিল ধরিব পারিলে? হঠাৎ কি হয়ে গেল মই একো ধরিব নোৱাৰিলো। মই ভবাই নাছিলোঁ এনেকুৱা এটা ঘটনা ঘটিব বুলি। আজি মোৰ বাবে ছাৰৰ এই অৱস্থা হ'ল, মোক মাফ কৰিব নীৰৱ। তেনেকৈ নাভাবিব, আপোনাৰ গাত একো দুখ নাছিল। নীৰৱ খুৰা, বাহিৰত মিডিয়াৰ মানুহ আহিছে, সিহঁতে তোমাক কিছুমান প্ৰশ্ন কৰিব, তোমাক এবাৰ লগ পাব খুজিছে, কিন্তু যি কোৱা ভাবি চিন্তি ক'বা। অফিচাৰ আহিছে। ক্ষমা কৰিব, আমি আপোনালোকক সময় দিব পৰা নাই। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে সুধিব পাৰে। অভিনৱ ফুকনৰ ওপৰত গুলীচালনাৰ আঁৰত আপুনি কাৰ ভাবিছে বুলি ভাবে? অপাৰেশ্যন ছাকচেছ ভবামতেই কাম, এতিয়া তুমি চাই থাকিবা। অভিনৱ ফুকনৰ এই নিউজটো USAত থকা পুতেক ৰাজে পাব, আৰু বাপেকৰ এই অৱস্থাৰ কথা জানি সি তৎক্ষণাত তাৰ পৰা গুচি আহিব। ৰাজফুকন এই মুহূৰ্তত অসমলৈ অহাটো বহুত জৰুৰী। ৰাজফুকন আহি পোৱাৰ লগে লগে আমি আমাৰ নতুন প্লেনবোৰ আৰম্ভ কৰিম। এইবিলাক কুটিল ৰাজনীতি আৰু এইবোৰৰ দায়িত্ব মই লৈছোঁ। লাহে লাহে বই উলাহরে নই জীবন দিয়ে।